পনীৰটো মই বইল কৰি লৈছোঁ। পনীৰখিনি বইল কৰি লৈছোঁ। মই এটা পিঁয়াজ লৈছোঁ, মিহিকৈ কাটি লৈছোঁ পিঁয়াজটো। তাৰপিছত তাৰ লগত এইখিনি পালেংখিনি মই পিচিম আৰু এটা বিলাহী ব্যৱহাৰ কৰিম। মই বিলাহীটো কাটি এতিয়া সৰুকৈ মিহিকৈ কাটিছোঁ, সৰুকৈ মিহিকৈ কাটিছোঁ। এইখিনি ধুইছোঁ মই, গোটেইখিনি ইয়াৰ পৰা পেলাই দিম। কেৱল গুটিখিনি পেলাই দিছোঁ, যিহেতু গেছ হ'ব পাৰে। একদম সহজ বুদ্ধি। এই গুটিখিনি ওলাই যায়, খুব সহজ। আৰু অকণমান আদা নহৰু থেতেলিয়াই লৈছোঁ মই। এয়া মোৰ ঘৰত বনোৱা ঘি আছিলে, 1 চামুচ ঘি মই ইয়াৰ পৰা দিম। এক চামুচ ঘি দিছোঁ মই। ঘৰতে বনোৱা পিয়ৰ গৰু ঘি। গৰু ঘিয়ে দিছোঁ। এইখিনি ঘৰতে বনাই লৈছোঁ মই। অকণমান অলিভ অইলো দিছোঁ মই। অলিভ অইল ব্যৱহাৰ কৰিছোঁ। অলিভ অইল, এইটো বাৰ্টলি অলিভ অইল, মাইল্ড টেষ্ট হয়। অকণমান দিম। টেষ্টটো খুব সুন্দৰ হয় অলিভ অইলৰ। অকণমান জিৰা দিছোঁ মই। তেজপাত দিছোঁ। এইটো শ্বিলঙৰ পৰা আনিছিলোঁ মই। ডালচেনি দিছোঁ, এটা ইলাচি, অকণমান লং, দুটামান লং দিছোঁ। লংটো ক'ত পেলি? এতিয়া মই আদা নহৰু দিম। আদা নহৰু অকণমান থেতেলিয়াই লৈছোঁ মই। এইখিনি অকণমান সিজিব দিম। ভাজি অকণমান ৰঙচুৱা হ'বলৈ দিছোঁ। তাৰপিছত মই পিঁয়াজ দিম। ছোৱালীয়ে পনীৰ খায় কেৱল, সেইকাৰণে আৰু বেলেগ বস্তু নাখায়। সেইকাৰণে পালেং পনীৰ বনাইছোঁ। পালেং যিহেতু বেলেগকৈ নাখায়, গতিকে পনীৰৰ লগতে পালেং দি বনাইছোঁ। এইখিনি মই এতিয়া পিচিম। ইয়াতে মই দুটা মান ধনিয়া পাতো দিছোঁ। মান ধনিয়া পাত দুটাও দিছোঁ ইয়াতে। এইখিনি অকণ পিচিম, গ্ৰাইণ্ড কৰি। পিঁয়াজখিনি মই দিছোঁ। পিঁয়াজখিনি সিজিব দিম এতিয়া। পিঁয়াজখিনি অকণমান সিজিব দিম। সোৱাদ অনুসৰি নিমখ দিছোঁ মই। হালধি, অলপমান ধনিয়া দিছোঁ। অকণমান জিৰা গুড়ি দিছোঁ। খুব সুন্দৰ। মছলা দিছোঁ অকণমান, গৰম মছলা।
মই অকণমান গৰম পানী দিম এতিয়া ইয়াত মছলাখিনি হ'বৰ কাৰণে অকণমান গৰম পানী দি দিম অকণমান নামমাত্ৰ গৰম পানী দিছোঁ মই সিজিবৰ কাৰণে অকণমান ঢাকি দিম এতিয়া মই পিঁয়াজটো ৰেডি হৈছে ভাজি মই এতিয়া বিলাহীখিনি দি দিম ইয়াত বিলাহীখিনি দি অকণমান ঢাকি থ'ম মই আকৌ ঢাকি দিম একদম কম জুইত সিজাইছোঁ আকৌ মই ঢাকি দিছোঁ আৰু অলপ ভালকৈ সিজিবৰ কাৰণে ল' ফ্লেমত সিজাই আছোঁ অকণমান জলকীয়া গুড়ি দিছোঁ সৰু আছিল যে বেছি জ্বলা খাব নোৱাৰে জলকীয়া গুড়ি দিছোঁ অকণমান জলকীয়া দিছোঁ আমাৰ অকণমানিকেইটাই বেছি জ্বলা খাব নোৱাৰে সেইকাৰণে জ্বলা অকণমান দিছোঁ মাত্ৰ ভাঙি দিছোঁ বিলাহীখিনি ভাঙি দিছোঁ আকৌ অকণমান ঢাকি দিছোঁ মই অকণমান পানী দিছোঁ অকণমান পানী দি আকৌ সিজিব দিছোঁ বিলাহীটো তেলটো আহি গৈছে এতিয়া অকণমান কচুৰি মেথি দিম ইয়াত চবতে বিৰাট মানে এটা চেণ্ট আহে ল'ৰা ছোৱালীও খাই ভাল পায় কচুৰি মেথি দিম তেলটো নিগৰিছে মই এতিয়া পালেং দিম তাৰ আগতে কচুৰি মেথিখিনি দি ল'ম এইটো অকণমান কচুৰি মেথি দিছোঁ স্মেলটো খুব ধুনীয়া আহিছে এইখিনি হৈ গৈছে মই এতিয়া পালেংখিনি দিম পিচি লোৱা পালেংখিনি দি দিলোঁ মই কি ধুনীয়া কালাৰ বইল কৰিছোঁ যদি পালেংখিনি মানে মূল কালাৰটো আঁতৰি যোৱা নাই খুব ধুনীয়া হেৰি হৈ গৈছে অকণমান পানী দি মই আকৌ সিজাম তাৰপিছত মই পনীৰখিনি দিম খুব ভাল পাব জ্বলা মই বেছি দিয়া নাই কেঁচা জলকীয়া দিব পাৰি কিন্তু মই দিয়া নাই ইহঁতে খাব নোৱাৰে দুয়োটাই জ্বলা নাখায় অকণমান পানী দি দিছোঁ লাগিব দিম এতিয়া লাগিব দিম এতিয়া অকণমান ঢাকোন মাৰি দিম অকণমান বেছিকৈ দিছোঁ হাই ফ্লেমত দিছোঁ
দিম অকণমান ঢাকো দিম উতল আহিছে অকণমান ঢাকো দিম অকণমান ষ্টিম কৰি দিম ষ্টিমত দিলোঁ তেলটো বিৰাট ধুনীয়া গোন্ধ ওলাইছে বিৰাট ধুনীয়া গোন্ধ আৰু তেলটো ওলালে মই পনীৰখিনি দি দিম খুব ধুনীয়া গোন্ধ এতিয়া খাব চাগে আজি এনেই শাক নাখায় কিন্তু আজি খাব আৰু অকণমান সিজিব দিম তাৰপিছত মই পনীৰটো দিম ষ্টিমতে দি থৈছোঁ এতিয়া আকৌ এবাৰ চাওঁ তেল ওলাই গৈছে খুব ধুনীয়া তেল ধৰিছে এতিয়া আমি ইয়াত পনীৰখিনি দি দিম ঘৰতে বনোৱা পনীৰ কিউবখিনি দি দিছোঁ মই পনীৰটো বইল কৰি লৈছোঁ ফ্ৰাই কৰি ল'ব পাৰে ফ্ৰাই কৰি ল'লে অলপ টান হৈ যায় সেইকাৰণে মই বইল কৰি লৈছোঁ আমাৰ পনীৰ চব্জি প্ৰায় হৈ গৈছে ধুনীয়া ৰং পালেং পনীৰ ধুনীয়া ৰং হৈছে অকণমান মই ঘি দিম এতিয়া অকণমান ঘি এচামুচ ঘি অকণমান ঘি দিছোঁ মই ঘৰৰ ঘি পনীৰ চব্জি ভাতো হৈ গৈছে গৰমে গৰমে এতিয়া দাইল বনাইছোঁ অমিতা দিয়া দাইল এতিয়া সিহঁতক খাব দিম তেল ওলাই গৈছে এতিয়া আমাৰ পনীৰ ৰেডি খুব ধুনীয়া পনীৰ চব্জি ৰেডি হৈ গ'ল একদম টেষ্টি পনীৰ চব্জি বঢ়িয়া খুব সুন্দৰ দেখিবলৈ পনীৰ চব্জি ল'ৰা ছোৱালী হ'লেও ভাল পাব খুব সুন্দৰ পনীৰ বোলে ৰুটিৰ লগত খাব সেইকাৰণে আকৌ ৰুটি বনাইছোঁ ৰুটিখন অকণমান ঘি দিয়া ৰুটি ঘি দি বনাম অকণমান ঘি দি দিছোঁ মই ঘি দিছোঁ ফুল গৈছে
ৰুটি পনীৰ টেষ্টি পনীৰ খোৱা ৰুটি পনীৰ খোৱা নহয় হেৰি দিছোঁ ঘি দিছিলোঁ ঘৰত বনোৱা ঘি যে জোকাৰি লোৱা খাই চোৱা হাত জ্বলি গৈছে খাই চোৱা পনীৰ ৰুটি খাই চোৱা টেষ্টি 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 Mama, টেষ্টি মোক অকল এইবোৰে বেয়া পাইছোঁ এইবোৰ চব খাই দিয়ে পালেক জানে চব খাই দিছে ন চাউল আৰু পনীৰ চব্জি